দিল্লীৰ কৃষক বিদ্ৰোহত প্ৰদৰ্শিত হল অসমৰ ছবি আৰু কাৰ্টুন। উদীয়মান চিত্ৰশিল্পী প্ৰাঞ্জল পায়েঙৰ নিষিদ্ধ ছবি প্ৰদৰ্শিত হল দিল্লীৰ কৃষক বিদ্ৰোহত। অসমৰ কৃষক নেতাই লগত কঢ়িয়াই নিছিল ছবিসমূহ। মঙলবাৰৰ দিল্লীৰ কৃষক ৰেলীত সামিল হল অসমৰ প্ৰতিবাদী কাৰ্টুন আৰু ছবি। গুৱাহাটীৰ প্ৰতিবাদী কাৰ্টুনিষ্ট নিতুপৰ্ণ ৰাজবংশীৰ কাৰ্টুন আৰু বোকাহাটৰ উদীয়মান চিত্ৰশিল্পী প্ৰাঞ্জল পায়েঙৰ ছবিয়ে মঙলবাৰে দিল্লীৰ কৃষক ৰেলীত পালন কৰিলে এক বিশেষ ভূমিকা। মঙলবাৰৰ দিল্লীৰ কৃষক বিদ্ৰোহৰ প্ৰতি পূৰ্ণ সমৰ্থন আগবঢ়াই অসমৰ পৰা যোৱা দলটোৱে বৈপ্লৱিক হাথিয়াৰ হিচাপে লগত লৈ গৈছিল গুৱাহাটীৰ প্ৰতিবাদী কাৰ্টুনিষ্ট নিতুপৰ্ণ ৰাজবংশীৰ কেইখনমান প্ৰতিবাদী কাৰ্টুন আৰু বোকাহাটৰ প্ৰয়াস সাংস্কৃতিক বাহিনীৰ উদীয়মান চিত্ৰকৰ প্ৰাঞ্জল পায়েঙৰ দুখনকৈ অৰ্থৱ ছবি। দিল্লীৰ কৃষক বিদ্ৰোহৰ ট্ৰেক্টৰ ৰেলীত বিশেষ ভূমিকা পালন কৰা নিতুপৰ্ণৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক তীব্ৰ কটাক্ষ আৰু কাৰ্টুনে পালন কৰিলে বিশেষ ভূমিকা। তাৰ নিদৰ্শন দাঙি ধৰিছে আৰু আপোনালোকে দেখিছে কেনেকৈ ভাৰত মাতা কেনেকৈ ভাৰত মাতা বুলি তেওঁলোকে কয়, কিন্তু ভাৰতক কেনেকৈ তেওঁলোকে নিষেধ কৰে তাৰ বিপৰীতে নিতুপৰ্ণ ৰাজবংশীয়ে এই ভাৰতবাসীয়ে কেনেকৈ তলিত উঠি কৃষকে এই ট্ৰলি চলাই গৈছে আৰু ভাৰত বৰ্ষক আগুৱাই লৈ গৈছে এটা দিল্লীৰ দৰবাৰে আৰু ধোঁৱা হৈ উৰি গৈছে নৰেন্দ্ৰ দামোদৰ দাস মোদী। গতিকে এনেকৈ কৰ্পৰেটৰ পক্ষ লোৱা নৰেন্দ্ৰ দামোদৰ দাস মোদীৰ বিৰুদ্ধে কালি কৃষকৰ জয় জয় কৰে যে কিষাণ আমাৰ ইয়াত আহিছে, জয় কিষাণ আন্দোলনৰ মহান নেতা আমাৰ যোগেন্দ্ৰ যাদৱৰ সৈতে আমি চামিল হৈছো আৰু এইটোৱে হৈছে আমাৰ অসমৰ কেম্প য'ত আমি থিয় হৈ আছো, এইটোৱে হৈছে আমাৰ অসমৰ কেম্প। আনহাতে বোকাহাটৰ প্ৰয়াস সাংস্কৃতিক বাহিনীৰ উদীয়মান চিত্ৰকৰ প্ৰাঞ্জল পায়েঙৰ দুখন ছবিও বিশেষ সমাদৰ লাভ কৰিলে দিল্লীৰ কৃষক প্ৰতিবাদত। উল্লেখযোগ্য যে দিল্লীৰ কৃষক বিদ্ৰোহত স্থান পোৱা চিত্ৰশিল্পী প্ৰাঞ্জল পায়েঙৰ উক্ত ছবিখনে প্ৰতিবাদী কৃষকক উচতনি যোগোৱাৰ অপৰাধত 2020 বৰ্ষৰ ছেপ্টেম্বৰ মাহত নিষিদ্ধ কৰিছিল গোলাঘাট আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট। আপুনি হিপ হপ ডান্সৰ প্ৰতি আকৰ্ষিত নেকি? হিপ হপ নৃত্যৰ ক্ষেত্ৰত সম্পূৰ্ণ নতুনত্বৰ সংযোজনেৰে আৰম্ভ হৈছে হিপ হপ ডান্স হাউচ। যোগাযোগৰ ঠিকনা 14 মাইল দামৰিকোচিৰ সাই বাবা মন্দিৰৰ সমীপত। যোগাযোগ কৰক 9612-71873 অথবা 9706-700-20।